ৰাতিপুৱা নিবনুৱা সমস্যাই এতিয়া আচলতে জুৰুলা কৰিছে সকলোকে। আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ সোণাৰীত, আৰু সোণাৰীত চৰাইদেউ জিলা যুৱ কংগ্ৰেছে আজি নিবনুৱা সমস্যা ৰোধৰ কাৰণে আচলতে তেখেতসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, অভিনৱ প্ৰতিবাদী কাৰ্যসূচী বুলি ক'ব লাগিব। ইয়াত দেখা গৈছে এনেদৰে তেখেতসকলে আচলতে প্ৰতিবাদ সাব্যস্ত কৰা দেখা গৈছে। তেখেতসকলে ৰাষ্ট্ৰীয় নিবনুৱা দিৱস হিচাপে আজি পালন কৰিছে চৰাইদেউ জিলাৰ যুৱ কংগ্ৰেছৰ উদ্যোগত। সোণাৰী আৰু মাহমৰা সমষ্টিৰ যুৱ কংগ্ৰেছৰ এইসকল কৰ্মী আচলতে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে সোণাৰীত। আৰু সোণাৰীত ইয়াৰ দৃশ্য আমি দেখুৱাব কাৰণে চেষ্টা কৰিছোঁ, এয়া অলপ যদি ক্লজত দেখুৱাব পাৰি। আচলতে তেখেতসকলে ইয়াত দেখুৱাইছে আচলতে বিভিন্ন ধৰণৰ পকৰি বিকিছে, চাহ বিকিছে, ঘুগুনি বিকিছে আচলতে তেখেতসকলে। আৰু তেখেতসকলে কৈছে এই সমস্যা সমাধানৰ কাৰণে আচলতে তেখেতসকলে গুৰুত্ব দিবৰ কাৰণে চৰকাৰক আহ্বান জনাইছে। আৰু এই মুহূৰ্তত মই অলপ দেখুৱাব কাৰণে চেষ্টা কৰিছোঁ। এনেদৰে আচলতে দেখা গৈছে বিভিন্ন ধৰণৰ আচলতে চাহ পকৰি তেখেতসকলে বিক্ৰী কৰিছে। এই মুহূৰ্তত যুৱ কংগ্ৰেছৰ কৰ্মীসকলৰ পৰা মই মতামত গ্ৰহণ কৰিবৰ কাৰণে চেষ্টা কৰিম, যিহেতু প্ৰায় সংখ্যকেই আচলতে তেখেতসকল আচলতে নিবনুৱাসকলে উপাৰ্জনৰ পথ বাছি লৈছে। এনেদৰে এই প্ৰতিটি প্ৰতিবাদক আৰু মই মন্তব্য গ্ৰহণ কৰিবৰ কাৰণে চেষ্টা কৰিম। ইয়াত যিহেতু যুৱ কংগ্ৰেছৰ কৰ্মীসকল আছে, তেখেতসকলে কি মন্তব্য দি আচলতে ইয়াত চৰাইদেউ জিলা যুৱ কংগ্ৰেছৰ সভাপতি গকুল গগৈ আছে, কি ক'ব? নিশ্চিতভাৱে আজি আপোনালোকে সমাধানৰ কাৰণে এই পথ বাছি লৈছে, প্ৰতিবাদ সাব্যস্ত কৰিছে, কি ক'ব? চাওক, এই চৰকাৰখনে বিগত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত নিবনুৱা যুৱকসকলক যি মিছা কথা কৈ বছৰি 2 কোটি নিবনুৱা সংস্থাপন দিম বুলি কৈছিল, অসম চৰকাৰে বছৰি 1 লাখ নিবনুৱা সংস্থাপন দিম বুলি কৈছিল, কিন্তু তেখেতলোকে কাৰ্যক্ষেত্ৰত সেইখিনি পালন কৰিব নোৱাৰিলে। গতিকে আজি ৰাষ্ট্ৰীয় নিবনুৱা দিৱস আৰু এই এজন আজি বিশেষ ব্যক্তি জন্মদিন, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজি জন্মদিন। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নিবনুৱা যুৱকসকলক পৰামৰ্শ দিছিল যে চাহ বিক্ৰী কৰি আৰু পকৰি বিক্ৰী কৰি হ'লেও স্বনিৰ্ভৰশীল হ'ব পাৰি, আৰু সেই পৰামৰ্শ হিচাপে আমি পালন কৰি আমি আজি প্ৰতীকী প্ৰতিবাদী কাৰ্যসূচী হিচাপে আমি আজি পকৰি বনাইছোঁ, আমাৰ আজি মিঠাই বিকিছোঁ, আমি জেলেপি বিকিছোঁ, মটৰ বিকিছোঁ, আৰু চিংৰাও আমি অলপ পিছত বনাম, গতিকে আমাৰ ৰাইজে খাবলৈ পাব। গতিকে আমি এই প্ৰতিবাদস্থলীৰ পৰা বিজেপি চৰকাৰৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সকীয়াই দিছোঁ, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সকীয়াই দিছোঁ, আপোনালোকৰ প্ৰত্যেকজন নেতাক আমি সকীয়াই দিছোঁ, দেশৰ নিবনুৱা যুৱকসকলক লৈ এনেদৰে তুলুঙা মন্তব্য নিদিবৰ বাবে আমি তেখেতলোকক সকীয়াই দিছোঁ, অন্যথা আমি ইয়াতকৈ জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। হয়, নিশ্চিতভাৱে আচলতে গুৰুত্বপূৰ্ণ কথা কৈছে। আৰু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আজি জন্মদিন, আৰু জন্মদিনটো তেখেতসকলে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে ওলাই অহা পৰিলক্ষিত হৈছে। আন এগৰাকী নেত্ৰীৰ ওচৰত যাম, কি ক'ব? যিহেতু আপোনালোকে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে এনেদৰে অভিনৱ প্ৰতিবাদ, কি ক'ব? আজি আজি সঁচাকৈ বহুত দুৰ্ভাগ্যৰ বিষয়, কাৰণ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া মুখ্যমন্ত্ৰী পদত আগবাঢ়িছিলে, তেওঁ কৈছিলে যে অসমৰ নিবনুৱাসকলক 2 লাখকে আমি চাকৰি দিম, আৰু অসম ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছিলে আমি যেতিয়া চৰকাৰ গঠন কৰিম তাৰপিছতে নিবনুৱা সমস্যা দূৰ কৰিম। আপোনালোকে সকলোৱে জ্ঞাতাৰ্থ, কিয়নো ভাৰতৰ নিবনুৱা সমস্যা বেছিকৈ বাঢ়ি গৈছে। আৰু এই আজি আমাৰ চৰাইদেউ জিলা আমি যেনেধৰণে আজি পকৰি বেচিবলৈ বা মিঠাই দোকান দিবলৈ বাধ্য হৈছোঁ, কিয়নো নিবনুৱা সমস্যা দূৰ কৰিব নোৱাৰিছে, আমি তেওঁলোকক ধিক্কাৰ জনাইছোঁ। আমাৰ শিক্ষিত নিবনুৱাসকলৰ লগত তেওঁলোকে তুলুঙা মন্তব্য দি যাতে আমাৰ শিক্ষিত যুৱক যুৱতীসকলৰ প্ৰতি তেওঁলোকে প্ৰতাৰণা নকৰে।
Finish up, finish up, finish up.